স্বাগতম জানাইছো জ্ঞান আৰোহণ ইউটিউব চেনেলটোলৈ। মই নিপুবৰা আজি আপোনালোকৰ মাজলৈ আগবঢ়াইছো 3 আগষ্ট তাৰিখৰ কেইটামানতে গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্ছ। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আমি একেলগে কিছু কথা জানিব পাৰিম। প্ৰথমতে চাওক, হুইচ স্পেচ এজেঞ্চি এনাউন্স দেয়াৰ জইণ্ট মিছন নেমড নিচাৰ ছেটেলাইট, যে কোনটো স্পেচ এজেঞ্চিয়ে যে এটা জইণ্ট ছেশ্যন তেওঁলোকে আৰম্ভ কৰিছে যাৰ নামটো হৈছে নিচাৰ, ঠিক আছে? সেইটো কোনে কোনে আৰম্ভ কৰিছে, যে নাছা আৰু ইছৰ'। দ্য নিচাৰ মিছন উইল বি লঞ্চ ইন দ্য আৰ্লি 2023। আৰু সেই মিছনটো কেতিয়ালৈ লঞ্চ কৰা হ'বগৈ, যে 2023 চনলৈ তাক লঞ্চ কৰা হ'বগৈ। কাৰ সহযোগত? যে নাছা আৰু আমাৰ ভাৰতবৰ্ষৰ ইছৰ'ৰ সহায়ত, ঠিক আছে? তাৰপিছত, হাউ মেনি নিউ এয়াৰ ট্ৰেফিক ৰাউট হেজ বিন এপ্ৰুভ বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আণ্ডাৰ দ্য উড়ান স্কীম, যে উড়ান আঁচনিৰ অধীনত ভাৰত চৰকাৰে কিমানটা নতুন বিমান যাতায়াত পথ অনুমোদন কৰিছে, সেয়া কিমানটা কৰিছে, যে 780টা। 59 নিউ এয়াৰপৰ্ট হেভ বিন এষ্টাব্লিছ আণ্ডাৰ দিছ স্কীম, আৰু এই যিটো আঁচনি ইয়াৰ অধীনত কি কৰা হ'ব, যে 59টা নতুন এয়াৰপৰ্ট কৰা হ'ব, যে স্থাপন কৰা হ'ব। দ্য লঞ্চ ইন দ্য ইয়েৰ 2017, আৰু যিটো এইটো উড়ান স্কীম আছিলে, এইটো কেতিয়া লঞ্চ কৰা হৈছিলে, 2017 চনত। আৰু ইয়াৰ উড়ানৰ ফুল ফৰ্মটো কি, যিহেতু চোৱা, উড়ানৰ ফুল ফৰ্মটো হৈছে উড়ে দেশ কা আম নাগৰিক, ইজ এ ৰিজনেল কানেক্টিভিটি এণ্ড ৰিজনেল এয়াৰপৰ্ট ডেভেলপমেণ্ট স্কীম অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, ঠিক আছে? আমাৰ নিজৰ ৰিজনটোৰ মাজতে এটা কানেক্টিভিটি, যাতে আমাৰ সংযোগটো, ঠিক আছে, আমাৰ নিজৰ যিটো ৰিজন তাতে যাতে যিটো কানেক্টিভিটিটো ডেভেলপ কৰিব পাৰে, তাৰ প্ৰতি লক্ষ্য ৰাখি এই আঁচনিটো হাতত লৈছিলে। আৰু দিছ স্কীম ৱাজ লঞ্চ উইথ দ্য প্ৰাইমাৰী অবজেক্টিভ মেকিং এয়াৰ ট্ৰেভেল ৱাইড স্প্ৰেড এণ্ড এফৰ্ডেবল, চ' ডেট দ্য কমন চিটিজেন অফ কাউণ্ট্ৰি কেন এফৰ্ড ইট। আৰু ইয়াৰ মেইন লক্ষ্যটোৱে আছিলে যাতে আমাৰ কমন চিটিজেনখিনিও, যাতে সাধাৰণ নাগৰিকসকলেও সেই কি বুলি কয় এফৰ্ডেবল হয়, যাতে তেওঁলোকো ধৰা বিমান বা তেনেকুৱা যাত্ৰা কৰিব পাৰে, ঠিক আছে, কম খৰচতে কৰিব পাৰে, তেনেধৰণৰ লক্ষ্যসমূহ আগত ৰাখিয়ে এই আঁচনিটো আৰম্ভ কৰিছিলে। তাৰপিছত চোৱা, হু পাৰ্টিচিপেটেড ইন দ্য G20 কালচাৰ মিনিষ্টাৰ মিটিং অন বিহাফ অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, যে ভাৰত চৰকাৰৰ হৈ G20 সংস্কৃতি মন্ত্ৰীৰ বৈঠকত কোনে অংশগ্ৰহণ কৰিছিল, সেয়া কৰিছিলে মীনাক্ষী লেখি, আৰু তেওঁৰ আণ্ডাৰত কোনটো মিনিষ্ট্ৰী আছে, দ্য মিনিষ্ট্ৰী অফ ষ্টেট ফৰ কালচাৰ অফ ইণ্ডিয়া। হুইচ ইনিচিয়েটিভ হেজ বিন লঞ্চ বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ফৰ প্ৰি স্কুল কিড, যে ভাৰত চৰকাৰে প্ৰাথমিক বিদ্যালয় শিশুসকলৰ বাবে যে কোনটো আঁচনি আৰম্ভ কৰিছে, সেইটো কৰিছে কি, বিদ্যা প্ৰৱেশ। বিদ্যা প্ৰৱেশ ইজ ওৱান অফ দ্য এচেঞ্চিয়েল কম্পনেণ্ট অফ নিপুণ ভাৰত, ঠিক আছে? নিপুণ ভাৰত যিটো তেওঁলোকৰ এটা কেম্পেইন হয়, তাৰ এটা মূল এচেঞ্চিয়েল কম্পনেণ্ট হৈছে, এটা মূল মানে ভেটি হৈছে যিটো বিদ্যা প্ৰৱেশ আঁচনিটো। হুইচ ষ্টেট হেজ লঞ্চ দ্য কৃষিকৰ্ণ প্ৰজেক্ট, আৰু এই কৃষিকৰ্ণ প্ৰজেক্টটো কোনখন ৰাজ্যই আৰম্ভ কৰিছে, সেয়া আৰম্ভ কৰিছে কোনে, কেৰেলাই। আৰু তোমালোকে মেপত চোৱা, যে ভাৰতবৰ্ষৰ মেপত চোৱা, এইখন ইয়াত আছে কেৰেলা, ঠিক আছে? তাৰপিছত আৰু কেৰেলাত থকা নেশ্যনেল পাৰ্কখিনিৰ বিষয়ে জানি থোৱা, যে অনামোদী চোলা নেশ্যনেল পাৰ্ক, ইৰাভিকুলাম নেশ্যনেল পাৰ্ক, মাথিকেট্টাম চোলা নেশ্যনেল পাৰ্ক, পাম্বাদম চোলা নেশ্যনেল পাৰ্ক, চাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক, ফেৰিয়াৰ নেশ্যনেল পাৰ্ক, ঠিক আছে? ইয়াত থকা নেশ্যনেল পাৰ্কখিনিৰ বিষয়ে তোমালোকে জানি থবা। হু হেজ টেকেন অভাৰ এজ এ কণ্ট্ৰ'লাৰ জেনেৰেল অফ একাউণ্ট, ঠিক আছে? কণ্ট্ৰ'লাৰ জেনেৰেল অফ একাউণ্ট হিচাপে কোনে দায়িত্বভাৰ গ্ৰহণ কৰিছে, সেয়া কৰিছে কোনে, দীপক দাসে। পি ভি সিন্ধু অ'ন হুইচ মেডেল ইন উইমেনছ বেডমিণ্টন এট টকিঅ' অলিম্পিক, যে পি ভি সিন্ধুৱে টকিঅ' অলিম্পিকত মহিলাৰ যিটো বেডমিণ্টনত কোনটো পদক লাভ কৰিবলৈ সক্ষম হৈছিলে, সেয়া হৈছিলে যে ব্ৰঞ্জ মেডেল। তাৰপিছত চোৱা, আজিলৈ ভিডিঅ'টো ইমানেই, যে আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ পৰা কিছু ধৰা নতুন তথ্য জানিব পাৰিলা। যদি এনেধৰণৰ সদায় তোমালোকে ডেইলি আপডেট হৈ থাকিব বিচাৰা বা এনেধৰণৰ বিষয়সমূহ জানিব বিচাৰা, তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব পাৰা। মই প্ৰত্যেক দিনাই তোমালোকৰ মাজলৈ এনেধৰণৰ তথ্যসমূহ আনি থাকিম। আজিলৈ ইমানেই।